তো বন্ধুসকল, কি কৰি আছে, কি খবৰ? নিশ্চয় ভালে আছে। মোৰ নাম ধন সিং আৰু আপোনালোকে চাই আছে ধন সিং ব্লগছ। আজি আমি গৈছোঁ বশিষ্ঠ মন্দিৰ। অ'কে, তো আমি বশিষ্ঠ মন্দিৰ পালোঁ আহি। এইটো হ'ল বশিষ্ঠ মন্দিৰ। যিহেতু এইকেইদিন বৰষুণ দি আছে, তো ইয়াতে চাব ভালেখিনি পানী হৈছে। ফাৰ্ষ্ট আমি পানী চাই আহোঁ কেনেকুৱা হৈ আছে, পানী পানী কেনেকুৱা হৈছে। তো এতিয়া আমি মন্দিৰৰ ভিতৰত যাম, চাম কি কি আছে চাব লগা বস্তু, মানে চাব লগা যি যি আছে আৰু। এইটো মন্দিৰ স্থাপন হৈছিল 1764 চনত ৰাজেশ্বৰ সিংহৰ দ্বাৰা। আৰু এইটো মন্দিৰ নিৰ্মাণৰ কাৰণে 835 বিঘা মাটি তেওঁ দান কৰিছিল। আৰু ইয়াতে হয় পূজা পাতল, বিয়া চিয়া যিমান যি মানে চব ইয়াতে হয়। বম পানী হৈছিল। আৰু ইফালে এইটো হ'ল বশিষ্ঠমুনি। এই মন্দিৰটোৰ নাম বশিষ্ঠমুনি, মানে বশিষ্ঠ মন্দিৰ এইটো কাৰণে হ'ল কাৰণ এই মুনিজনে এই বশিষ্ঠ মন্দিৰটো পৰিচালনা কৰিছিল, মানে চোৱা চিতা কৰিছিল। গতিকে এই মন্দিৰটোৰ নাম বশিষ্ঠ মন্দিৰ ৰাখিলে, সেইকাৰণে ৰাখিছে আৰু, সেইবাবে যিহেতু বস্তুটো পৰিচালনা কৰিছিল। Feel the waves cut through me, hypnotized by the sounds I'm breathing. আৰু এই মন্দিৰটো এটা ভাল কি, মানে কিছুমান সৰু সৰু মিডিল ক্লাছৰ যোনবোৰ মানে ফেমিলিৰ পৰা যোনবোৰ বিলং কৰে, তো এনেকুৱা ধৰণৰ মন্দিৰত আহি কিছুমানে বিয়া পাতি লগতে ইয়াতে খানাটোও দিব পাৰে। ধুনীয়াকৈ বুক কৰিব লাগিব, এইটো বিল্ডিঙৰ ওপৰত মানে পাৰ্টিটো। আৰু এনেতো বাকী ধুনীয়া মন্দিৰ চাই ভাল লাগিছে, পৰিৱেশ ধুনীয়া। তো আপোনালোকে যদি অহা নাই কেতিয়াবা, তো আহিব, মন্দিৰটো এদিন ভিজিট কৰিব। তো আজিলৈ মানে বাই বাই, টাটা।